আৰু এটা বম লৈ যাওঁ মানে হ্যাঁ লগৰটো বহি আছে তাৰ চকী তলত দিম মানে একদম ধামাকে ই মোৰ ওচৰত দিছে ন তাৰ ওচৰত দি আছে মানে ৰটা তো নমস্কাৰ বন্ধুসকল মই চেনেললৈ পুনৰবাৰ স্বাগতম জনাই আৰু এটা অন্য ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাই আজিটো গম পাই দীপাৱলী তেতিয়াহ'লে ভিডিঅ'টো সকলোকে চাই থাকিব আৰু মোৰ চেনেলত যদি নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজ আছে যিটো গাঁঠি বুলি মাৰি দিব দেই আজি ভিডিঅ' বনাব যাম বুলি ভাবিছিলোঁ টাউনৰ ফালে মানে দেৱালী বুলি ফটকা দোকানবিলাক দেখাম বুলি ভাবিছিলোঁ আপোনালোকক ডিব্ৰুগড় টাউনত কেনেকুৱা কেনেকুৱা ডাঙৰ ডাঙৰ ফটকা দোকান ওলাইছে আৰু চব দেখাম বুলি ভাবিছিলোঁ কিন্তু কি ক'ব বৰষুণ নেৰা নেপৰা দি আছে আৰু কিন কিন বৰষুণ দিছে দেখিছে এইবোৰ এই কেনেকুৱা হৈ আছে আৰু এই বৰষুণ পৰি আছে পূৰা এয়া এই বৰষুণৰ কাৰণে যাব নোৱাৰিলোঁ মানে ভিডিঅ' বনাব কাৰণে আৰু দেখিছে আমি আপোনালোকে কেনেকৈ প্ৰস্তুতি চলাইছে আপোনালোকেতো গম পায়ে দেৱালীয়া বছৰৰ মূৰত এবাৰ আহে যেতিয়া পোহৰৰ উৎসৱ ওচৰে বম চম ফুটাই ফটকা চটকা ফুটাই আমিওতো ফুটাওঁ আৰু তাৰপিছত আজি অকণমান দেখাওঁ আপোনালোকক কেনেকুৱা কি হৈ আছিলে নহৈছিলে কিন্তু বৰষুণটো কি ক'ব চব পন্ধৰ পেলাই দিলে মানে সেমেকা কৰি দিলে আৰু ফটকাবিলাকো সেমেকা হৈ যাব আজি বৰষুণৰ এই আজিতো ৰ'দ নোলালে আৰু দেখিছে আমি একদম দৰ্জামুখত আমাৰ দৰ্জামুখত পূৰা কলগছ লগাই লৈছিলোঁ এতিয়া চাকি ইয়াতে জ্বলাম আৰু ইয়াতে পূজা হ'ব ইয়াত কালী পূজা হ'ব ইয়াত পূজাৰ কাৰণে পূৰা একদম যদি চলাই আছে ইয়াত দেও পূৰা কলগছ চব ঠিকে থাকে আছিলে কিন্তু বৰষুণটোৱে মানুহক সেমেকা কৰি পেলালে মনটো সেমেকা কৰিলে ফটকাবিলাকো সেমেকা হৈ আছে মানে কি ক'ব বাকী দেখাই যাম যিমান পাৰো চেষ্টা কৰি যাম দেখাই যাম আৰু নিজৰ চাই থাকিব সেইকলৈকে ফটকা ফুটাব নাযা দেৱালী আজি ফটকা নুফুটা বোপা ফটকা ফুটাব নাযা বিচনাৰ তলত গৰম দি আছে ফিলিং চোৱা ড্ৰেছ তো আজি দেৱালী হয় ভাই দেৱালী ফটকা ফুটাব লাগে আন্ধাৰ ফুটাবি নেকি আৰে পুৰা একদম আমাৰ ল'ৰাবিলাক পুৰা বিচনাৰ তলত সোমাই আছে আৰু ফটকা আনিলে নাই আৰু আমি চাকি পূৰা ৰেডি কৰি লৈছোঁ মানে ইয়াতে পূৰা চাকি ৰেডি কৰি লৈছোঁ আমি জ্বলামে আজি পূৰা চাকিটাকে জ্বলাই দিছোঁ মানে এতিয়া আৰু পানী খোৱাত অকল লুকাই লওঁ লৈছো চলাম একদম পুৰা ওপৰত লুটুৱাই দিম মানে ধ্বংস নুফুটিলে পানীত যা পৰি দিলে যা আৰু এটা বম লৈ যাওঁ মানে হ্যাঁ লগৰটো বহি আছে তাৰ চকী তলত দিম মানে একদম ধামাকে সি মোৰ ওচৰত দিছে ন তাৰ ওচৰত দি আছে মানে ৰ তাক তাক দিওঁগৈ নি পেলাই চকীটো তলতে লগাই দিওঁ মানে ৰ চাই থাকিব দি বহি থকা জেগাত দিম মানে ধোঁৱা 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 বাকী সকলোকে দেৱালীৰ শুভেচ্ছা জনাইছো এবাৰ ডিব্ৰুগড় পুলিচ ৰিজাৰ্ভতো পুৰা চাকি জ্বলাই দিছে চব ফেলে পানী আজি বোকা বৰষুণ কাটি লৈ আহিছোঁ সেয়া পুৰা লাইট জ্বলাই দিছে কলগছ কিন্তু এই আজি চাকি বন্তি জ্বলোৱাটো মানে অলপ দিগদাৰ আছে বৰষুণ দি থকাৰ কাৰণে
Sepele light. Hei. Kon bui bui sa. Eh borokno borat satil lah. Diwali do borokno titi bui bui sa. Hei. Hei, kan bui bui sila. Borokno. Buka borokno. Jala. Pura light. Ya Diwali. Agar kota kamu tuh enaknya light jelas loh mana abis ya. Aji kali ya, sakwa jaga tuh enaknya tuh di jauh apa kayak jualan kok. Bawa jualan mana? Jualan kok jualan? Tuh di sini lah. Aji video tuh ini kamu nih mari lupa makota, mau jadi.